যুদ্ধবিধ্বস্ত আফগানিস্তানক জোকাৰি গ'ল তীব্ৰ প্ৰাবল্যৰ ভূমিকম্পই 6.1 মেগনিটিউডৰ তীব্ৰ প্ৰাবল্যৰ ভূমিকম্পৰ ফলত দেশখনত বিস্তৰ ক্ষতি হোৱাৰ বাতৰি প্ৰকাশ পাইছে। এতিয়ালৈ প্ৰাপ্ত বাতৰি অনুযায়ী ভূমিকম্পৰ ফলত 280 জন লোক নিহত হোৱাৰ লগতে বহুতো লোক আহত হৈছে। নিহতৰ সংখ্যা আৰু অধিক হোৱাৰ আশংকা কৰা হৈছে। আফগানিস্তানৰ পক্টিকা প্ৰদেশত সৰ্বাধিক ক্ষয়ক্ষতি হোৱাৰ বাতৰি প্ৰকাশ পাইছে। এই প্ৰদেশত বৃহৎ সংখ্যক ঘৰ ধ্বংসাৱশেষলৈ পৰিণত হৈছে। দেশখনৰ বাগদাৰ সংবাদ সংস্থাৰ মতে মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি হ'ব পাৰে আৰু কমেও 600 লোক আহত হৈছে। তথ্য অনুসৰি খোজ চহৰৰ 44 কিলোমিটাৰ দূৰত্বত অৱস্থিত আছিল ভূমিকম্পৰ কেন্দ্ৰবিন্দু। আফগানিস্তানৰ পক্টিকা প্ৰদেশৰ উপৰি খোজ, গজনি, লাগাৰ, কাবুল, জালালাবাদ, লাগমান আদি চহৰতো ভূমিকম্পৰ ফলত বিস্তৰ ক্ষতিসাধন হৈছে। 2021 আগষ্ট মাহত তালিবানে আফগানিস্তান দখল কৰাৰ পাছৰে পৰা দেশখন ভয়াৱহ অৰ্থনৈতিক সংকটৰ সন্মুখীন হৈ আহিছে। তেনে সময়তে এই দুৰ্যোগে দেশখনত আৰু অধিক সংকটৰ সৃষ্টি কৰিব বুলিও আশংকা কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।